আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। মই এয়া এতিয়াৰ পৰাই ভিডিঅ' আৰম্ভ কৰিছোঁহে। মানুহজন এফালে যাম বুলি ক'লে আজি বোলে সোনকালে যাম, ভাতকেইটামান বনাবা সোনকালে, আৰু সেই বুলিয়ে ভিডিঅ' চিডিঅ' বনোৱা নাই বোলো জলদি ভাতকেইটা বনাওঁ। কিন্তু কি ক'ব, ভিডিঅ' চিডিঅ' নবনাকৈও মানে এতিয়া তেওঁ টাইম হৈয়ে গ'ল যাব। মোৰ মানে ভাতেই বনাবলৈ গা ধুই আহি পাইছোঁহে, ভাত বনাবলৈ টাইম নহ'লে। সেয়া এতিয়া মই ভাতকেইটা বনাই আছোঁ বাৰু, ক'লে 9টা বজাত যাম। এতিয়া 9টা গা ধুই আহোঁতে 9টা বাজিলে, আৰু মোৰ মানে কি ক'ব, গা চা ধুই আহোঁতে মেলোতে কাম বন কৰি থাকোঁতে বহুত দেৰি হয়গৈ। এইফালে এতিয়া বনাইছোঁ, তেওঁ ওলাই পিনি গ'লেই চাগে। প্ৰথমে ফ্ৰাই কৰিছোঁ, মই বোলো জল্দা জল্দি খাই দিওঁ বুলি বনালোঁ, ক'ত আৰু টাইমে নহ'লগৈ। এইফালে পটল ফ্ৰাই কৰি আছোঁ, আৰু এইফালে জল্দা জল্দিকৈ বনাওঁতে মানে এইবোৰ দেখুৱাবলৈ নহ'লে এইফালে আলু আৰু কণী বইল কৰি দিছোঁ। আলু কণী দম বনাম, এইফালে চাই থাকিব এইফালে আপোনালোকে। কেৰাহীখন পাতি দিছোঁ, আলু কণী দম বনাই লওঁ। ডিম এটা দি দিছোঁ, এইফালে ফ্ৰাই কৰি হ'লগৈ আৰু ডিমকেইটা। এতিয়া পিঁয়াজ কাটি দিছোঁ, পিঁয়াজ দি দিছোঁ। এতিয়া এই গৰম পানী কৰি থোৱা আছিলে আলু বইলকৈ দি দিছোঁ, ইয়াতে ডিমকেইটাও দি দিছোঁ লগতে। সিজি থাকক, একদম খাবৰ সময়ত দেখুৱাম দেই আপোনালোকক। আজিৰ ভাত এয়া পটল ফ্ৰাই আৰু এয়া কণী আলুৰ দম, তেনেকৈ খাওঁ ভাত। ভাতকেইটা খাই লওঁ মই, আমাৰ ভাত নহ'লগৈ, ৰাইচ গ'লেই, আহি পিনিহে তেওঁ ভাত খাবহি, মই খাই লওঁ এতিয়া। মোদীৰ ভাষণ শুনিবলৈ গ'লোঁ, ফোন আহিলে, তালৈ গৈছে, এগ্ৰিকালচাৰ অফিচলৈ গৈছে, আজি বোলে মোদীয়ে কিবা ভাষণ দিব, সেই ভাষণ শুনিবলৈ অফিচাৰজনে ফোন কৰিলে, তালৈ গৈছে। আমি খাই মেলি উঠি শুলোঁ অকণমান, আমাৰ ৰাইচ আহি পিনি পালেহি, তাৰপৰা এতিয়া যাবলৈ লৈছে পথাৰলৈ। পৰহিলৈ ৰুবলৈ দিব আমাৰ, সেই যিখিনি মানুহে আমাৰ খেতি কৰিছে তেওঁলোকৰ বাবে খোৱা গোটেইখিনি বস্তু লৈ গৈছে। তেওঁলোকে কঠীয়া তুলিও দিব, ৰুইও দিব, সকলোখিনি কৰি দিব, যিডোখৰ আছে মাটি সেইডোখৰ এই এবিঘা তেওঁলোকে খেতি কৰি দিব। আৰু তেওঁলোকলৈ কি কি বস্তু লৈ যাবলৈ লৈছে আপোনালোককো দেখুৱাইছোঁ বাৰু, আপোনালোকেও চাওক। এইটো বিস্কুটৰ পেকেট, এয়া চাউল, এইটো কোমোৰা, এইটো মটৰ, এইটো চয়াবিন, এইফালে পিঁয়াজ, আলু, পটল, সেয়া তেনেকৈ লৈ লৈছে আৰু। এইফালে টেঙাও লৈ লৈছে দেই আকৌ, এইটো পাণ তামোল লৈছে, এইটো জলকীয়া আচাৰ, হাঁচতিখন এইখন লৈ লৈছে আৰু, ঠিকছে। টেঙা এটা লৈছে, কচু লৈছে, কলপাত লৈছে, আৰু মধুৰি আগ ল'ব বুলি কৈছে, তামোল পাণো লৈছে নাই এটা, তামোল পাণ লৈছে, এইটো মানে গোজ দিব আমাৰ। এইফালে ৰাইজ ওলাইছে আৰু যাবলৈ, এইফালে এইটো মানে ৰুবলৈ দিব শনিবাৰে। গৈ আছে পথাৰলৈ, পথাৰ বহুত দূৰ আমাৰ, সেইকাৰণে বস্তুখিনি দি থৈ আহিব, পথাৰত কঠীয়া তুলি আছে মানুহে, তেহেঁতক দি থৈ আহিব বস্তুবোৰ। ৰুব শনিবাৰে ৰুব, শুকুৰবাৰ মানে যাবলৈ এইকেইদিন তালৈ আৰু নাযায়গৈ, সেইকাৰণে বস্তুবোৰ এতিয়াই যোগান দি থৈ আহিব, কঠীয়াও পেলাই থৈ আহিব তাত,
গোছটো এটা দি থৈ আহিব শনিবাৰ দিনটো ইমান ভাল নহয় কাৰণে আজিয়ে আমাৰ এজনে ৰুই থৈ আহিব ঘৰৰ মানুহজনে ৰুব লাগে বুলি কয় প্ৰথম যিদিনাখন ৰুৱে ঘৰৰ মানুহজনে এনেকৈ কঠীয়াখিনি গোছটো প্ৰথম দিয়ে সেই গোছ দিব লাগিব তেনেকৈ কচু চচু লৈ লৈছে টেঙা চেঙা সেয়াই আপোনালোককো দেখুৱালোঁ চাহকাপ লৈ লৈছোঁ খাবলৈ এতিয়া পিছবেলা এইটো জলকীয়া দি দিছে চাওঁ চানাবোৰৰ লগত কেঁচা জলকীয়া ফ্ৰাই কৰি দিছে দিছেনে চাহৰ লগতে চাহ অকণমান খাই লৈছোঁ গাখীৰ ঘুরি ফুর সপনত মুড়ি লয় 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 এইভাগে আজির দিনটো গলগে আর এতিয়া সন্ধ্যা সময় হব হলগে ছটা বাজিলে আজিকালি দিনটো দীঘল হয়েছে রাতিটো ছুটি হয়েছে সাতটা বজাতে গধূলি হয় এতিয়া সাড়ে ছটা হলে আজির ভিডিওটো ইমানটা সামৰিছোঁ আপোনালোকে ভিডিওবো ভাল পালে ভিডিওখিনি শেয়ার করব তেতিয়াহে মানে ভিডিও বনাই ভাল লাগে ন লাইকও করব কমেন্টও করব বাই বাই কাইলে লগ পাম আপনাদের অন্য একটা ব্লগত বাই বাই।